ওদালগুৰি জিলাৰ এখন বিশেষ গাঁও হৈছে দহলাপাৰা গাঁও আৰু এই গাঁওখনে বিগত দহ বছৰ ধৰি প্ৰতিঘৰ মানুহতেই গৰু পোহপাল দি তেওঁলোকে গাখীৰ উৎপাদন কৰি আহিছে আৰু এইদৰেই সন্ধিয়া পৰত আৰু ৰাতিপুৱাৰ ভাগত এইদৰে তেওঁলোকে গা বাল্টিঙে বাল্টিঙে গাখীৰসমূহ ইয়াত লৈ আহে তাৰপিছত সেই গাখীৰসমূহ তেওঁ ওদালগুৰি জিলাৰ লগতে বিভিন্ন প্ৰান্তত তেওঁলোকে বিক্ৰী কৰে এক আদৰ্শস্বৰূপ বুলি ক'ব লাগিব ইয়াতে প্ৰতিঘৰ মানুহেই গৰু পোহপাল দি তেওঁলোকে এইদৰে আচলতে গাখীৰসমূহ তেওঁ উৎপাদন কৰে আৰু এই গাখীৰসমূহ পেকেটিং ছিষ্টেমত এক কেজি আৰু আধা কেজি পেকেট কৰি তেওঁলোকে বিভিন্ন স্থানত তেওঁলোকে বিক্ৰী কৰে মোৰ লগত ইয়াৰে কিছু পেকেটিং কৰা লোক আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম ইফালে অলপ দাদা মাত দিব আপোনালোকে এই কামটো কিমান বছৰ ধৰি কৰি আছে দুহেজাৰ তেৰৰ পৰা আমি এতিয়া বৰ্তমান এতিয়া চাৰে চাতশমান হয় নেকি মই মানে হিচাপটো তাতে কৰিতো ইমান মই ক'বা নোৱাৰোঁ তাৰমানে এই গাখীৰসমূহ ক'ত বিক্ৰী কৰিব আপোনালোকে ওদালগুৰি কিমান দৰত বিক্ৰী কৰে এইটো ষাঠি টকা ইয়াৰ পৰা গাঁৱৰ পৰা আপোনালোকে কিমান দৰৱ উঠাই লৈ যায় পঞ্চাছ টকাত ইয়াতে জমা লয় তাৰপিছত দহ টকা পাৰ্চেণ্ট লয় এওঁলোকে বিক্ৰী কৰাবিলাকে দহ টকা পাৰ্চেণ্ট ষাঠি টকাত বিক্ৰী কৰা হয় আৰু কিছু পেকেটিং কৰি থকা লোক আছে কি ক'ব দাদা আপোনালোকে এইদৰে পেকেট কৰি আছে এই গাঁওখনত কিন্তু সকলো লোকে গৰু পা পোহপাল দিয়া আৰম্ভ কৰিছে কেনেকুৱা মানে পিছত মানে আমি মানে আমাৰ জীৱনত মানে এনেকুৱা মানে কাম কৰিলে মানে যথেষ্ট হৈ যাব ডেভেলপ হৈ যাব সেইটো আমি অনুভৱ কৰিব পাৰোঁ আৰু কিমান ঘৰ মানুহে এতিয়া গৰু উৎপাদন পোহপাল দি আছে এতিয়া আমাৰ চল্লিছগড় আছে চল্লিছগড় হয় হয় আচলতে এটা কথা ক'ব লাগে এইদৰে আচলতে এইসমূহ লোক ব্যস্ত হৈ পৰিছে এওঁলোকে অনাই গনাই নুঘুৰি যিসকল লোকে বিভিন্ন কামৰ মাজতো আচলতে এক দুগ্ধ উৎপাদনৰ এক বিপ্লৱ সূচনা কৰিব কৰা বুলি ক'ব লাগিব আৰু যিহেতু ইয়াৰে প্ৰায় চল্লিছ ঘৰতকৈ অধিক লোকে এইদৰে আচলতে তেওঁলোকে গৰুসমূহ পোহপাল দিছে পোহপাল দি তেওঁলোকে এই গাখীৰসমূহ তেওঁলোকে বিক্ৰী কৰি আহিছে আৰু এইদৰেই তেওঁলোকে এই এটা গাখীৰ বিক্ৰী কৰিব অহা এজন লোক আছে তেওঁৰ পৰা মই জানিব বিচাৰিম অলপ মাত দিব আপোনাৰ গৰু কেইটা আছে আপোনাৰ প্ৰতিদিনে কিমান গাখীৰ প্ৰতিদি আৰু এজন লোকে গাখীৰ লৈ আহিছে তেওঁৰ পৰা মই জানিবলৈ চেষ্টা কৰিম এই তেওঁ কিমান গাখীৰ আনিছে জানিবলৈ আপোনাৰ গুৰুকেইটা আছে মোৰ চাৰিটা কিমান আনিছে ৰাতিপুৱা কিমান দিয়ে আৰু ভাটিবেলা কিমান দিয়ে ৰাতিপুৱা পোন্ধৰ লিটাৰ দিয়ে ভাটিবেলা আঠ লিটাৰ দিয়ে ইয়াতে বিক্ৰী কৰে এইদৰে আচলতে এক নামদনিক দৃশ্য বুলি ক'বলৈ এইদৰে আচলতে বাল্টিঙে বাল্টিঙে গাখীৰ লৈ আহিছে লৈ আহি তেওঁলোকে এই গাখীৰসমূহ বিক্ৰী কৰে দাদা মাত দিব আপোনাৰ গুৰুকেইটা আছে গৰু চাৰিটা কিমান ওলায় আপোনাৰ ৰাতিপুৱা কিমান ওলায় ৰাতিপুৱা আঠৰ লিটাৰ ওলায় ভাটিবেলা চৈধ্য সঁচাকৈ এক বিৰল দৃশ্য বুলি ক'ব লাগে এইদৰেই আচলতে যি ওদালগুৰি জিলাৰ দি দহলাপাৰা গাঁও আৰু দহলাপাৰা গাঁওখনৰ প্ৰতিঘৰ লোকে প্ৰায় বিছ ঘৰতকৈ অধিক লোকে দুটাৰ পৰা তিনিটা চাৰিটাকৈ গৰু তেওঁলোকে পোহপাল দি আছে আৰু প্ৰতি ঘৰেই বিছৰ পৰা পঁচিছ লিটাৰ তেওঁলোকে গাখীৰ উৎপাদন কৰি এইদৰে আচলতে এই চেণ্টাৰত তেওঁলোকে যোগান ধৰে আৰু ইয়াৰ পৰা এই গাখীৰসমূহ ওদালগুৰি জিলাৰ বিভিন্ন প্ৰান্তত বিক্ৰী কৰে আৰু এইদৰে এইখন গাঁও এক আদৰ্শৰ স্বৰূপ হৈ পৰিছে এক গাখীৰ বিক্ৰী কৰা গাঁও হিচাপে আদৰ্শৰ প্ৰতীক হৈ পৰিছে